মাগুৰী বিল তিনিচুকীয়া জিলাৰ ডিব্ৰু-চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানৰ কাষতে থকা এখন অতি মনোমোহা বিল। আমি সেইদিনা তালৈ যাম বুলি আগতীয়া পৰিকল্পনাৰে যোৱা নাছিলোঁ যদিও তিনিচুকীয়া যোৱাৰ বাবে হঠাতে গৈ আহিলোঁ। যিফালেই চোৱা হয় সেইফালেই চকুৰ ৰৈ যোৱা পৰিৱেশ। স্থানীয় লোকে কোৱা মতে আৰু প্ৰায় কেইদিনমানৰ পাছতেই তালৈ পৰিভ্ৰমী চৰাইবোৰৰ আগমন হ'ব। সেই চৰাইবোৰৰ সৈতে মাগুৰী বিলৰ সৌন্দৰ্য উপভোগ কৰিবলৈ সেই সময়ত বহুতো লোকৰ আগমন হয়। মৰম লগা ভাইটি এটাই আমাক নাৱেৰে বিলখন এপাক ঘূৰালে। আহিবচোন সময় হ'লে মাগুৰী বিলৰ মন হৰিণীয়া সৌন্দৰ্যৰ মাজত অলপ সময় নিজক বিলীন কৰিবলৈ।